অসম সচিবালয়ত আমি নতুনকৈ আই ব্লক এটা নির্মাণ সম্পূর্ণ কৰি উলিয়ালো, যাৰ আমি ক্রমিক নম্বর অনুসৰি এই ভৱনটোৰ নাম বা ব্লকৰ সংখ্যা আই দিয়া হৈছে। ইয়াৰ পিছত আৰু এটা নতুন ব্লকৰ কাম চলি আছে, যিটো হয়তো অহা কিছুদিনৰ ভিতৰত বা আমি ছমাহৰ ভিতৰত সম্পূৰ্ণ কৰিব পাৰিম। বৰ্তমানৰ যিটো নতুন ভৱন নিৰ্মাণ কৰা হৈছে, এই ভৱনটোত আমি মুখ্যমন্ত্ৰীৰ কাৰ্যালয় আৰু মুখ্য সচিবৰ কাৰ্যালয় আমি বৰ্তমান ইয়াৰ পৰা পৰিচালনা কৰিম আৰু লাহে লাহে অসম সচিবালয়খনক সম্পূৰ্ণ নতুন ৰূপ এটা অহা 5-10 বছৰৰ ভিতৰত দিবৰ কাৰণে আমি চেষ্টা কৰিম, যাতে ইয়াত যিসকল মন্ত্ৰী বিষয়া কৰ্মচাৰীয়ে যিখিনি অসুবিধা পাই আছে আৰু বিশেষকৈ ই অফিচ আৰম্ভ হোৱাৰ পিছত আমি পুৰণা ছিষ্টেমৰ জৰিয়তে পুৰণা ছিষ্টেমৰ পৰিৱৰ্তে নতুন ছিষ্টেমলৈ আহিবলগীয়া বাবে যিখিনি পৰিৱৰ্তনৰ প্ৰয়োজন আছে, সেই পৰিৱৰ্তনখিনি অহা 5-10 বছৰৰ এটা আমি সন্মুখত সময় লৈ লাহে লাহে আমি কৰি গৈ থাকিম, যাতে সচিবালয়খনে এটা নতুন ৰূপ পাব পাৰে। ৰাজ্যৰ মুখ্যমন্ত্ৰী বা মুখ্য সচিবৰ স্থায়ী এটা কাৰ্যালয় ইমান দিনে নাছিলে, গৃহ বিভাগৰ ভৱনতে মুখ্যমন্ত্ৰী বহি আছিলে আৰু ঠিক তেনেকে কেবিনেট বা বাহিৰৰ পৰা অহা অতিথিসকলৰ লগত সাক্ষাৎ কৰাৰ কাৰণেও ব্যৱস্থা নাছিলে। গতিকে মই ভাবোঁ যে প্ৰশাসনৰ দুইগৰাকী মুৰব্বীৰ বাবে এই আই ভৱনটো এলোকেট কৰাৰ ফলত আমাৰ প্ৰশাসনৰ এফিচিয়েঞ্চি যথেষ্ট বাঢ়িব আৰু যিহেতু গোটেই ৰাইজৰ কল্যাণৰ কাম ইয়াৰ পৰা কৰা হ'ব, সেইকাৰণে এই ভৱনটোৰ নামো আমি লোকসেৱা ভৱন নামে আমি নামাংকিত কৰিছোঁ। অসম সচিবালয়ত আমি নতুনকৈ আই ব্লক এটা নিৰ্মাণ সম্পূৰ্ণ কৰি উলিয়ালো, যাৰ আমি ক্ৰমিক নম্বৰ অনুসৰি এই ভৱনটোৰ নাম বা ব্লকৰ সংখ্যা আই দিয়া হৈছে। ইয়াৰ পিছত আৰু এটা নতুন ব্লকৰ কাম চলি আছে, যিটো হয়তো অহা কিছুদিনৰ ভিতৰত বা আমি ছমাহৰ ভিতৰত সম্পূৰ্ণ কৰিব পাৰিম। বৰ্তমানৰ যিটো নতুন ভৱন নিৰ্মাণ কৰা হৈছে, এই ভৱনটোত আমি মুখ্যমন্ত্ৰীৰ কাৰ্যালয় আৰু মুখ্য সচিবৰ কাৰ্যালয় আমি বৰ্তমান ইয়াৰ পৰা পৰিচালনা কৰিম আৰু লাহে লাহে অসম সচিবালয়খনক সম্পূৰ্ণ নতুন ৰূপ এটা অহা 5-10 বছৰৰ ভিতৰত দিবৰ কাৰণে আমি চেষ্টা কৰিম, যাতে ইয়াত যিসকল মন্ত্ৰী বিষয়া কৰ্মচাৰীয়ে যিখিনি অসুবিধা পাই আছে আৰু বিশেষকৈ ই অফিচ আৰম্ভ হোৱাৰ পিছত আমি পুৰণা ছিষ্টেমৰ জৰিয়তে পুৰণা ছিষ্টেমৰ পৰিৱৰ্তে নতুন ছিষ্টেমলৈ আহিবলগীয়া বাবে যিখিনি পৰিৱৰ্তনৰ প্ৰয়োজন আছে, সেই পৰিৱৰ্তনখিনি অহা 5-10 বছৰৰ এটা আমি সন্মুখত সময় লৈ লাহে লাহে আমি কৰি গৈ থাকিম, যাতে সচিবালয়খনে এটা নতুন ৰূপ পাব পাৰে। ৰাজ্যৰ মুখ্যমন্ত্ৰী বা মুখ্য সচিবৰ স্থায়ী এটা কাৰ্যালয় ইমান দিনে নাছিলে, গৃহ বিভাগৰ ভৱনতে মুখ্যমন্ত্ৰী বহি আছিলে আৰু ঠিক তেনেকে কেবিনেট বা বাহিৰৰ পৰা অহা অতিথিসকলৰ লগত সাক্ষাৎ কৰাৰ কাৰণেও ব্যৱস্থা নাছিলে। গতিকে মই ভাবোঁ যে প্ৰশাসনৰ দুইগৰাকী মুৰব্বীৰ বাবে এই আই ভৱনটো এলোকেট কৰাৰ ফলত আমাৰ প্ৰশাসনৰ এফিচিয়েঞ্চি যথেষ্ট বাঢ়িব আৰু যিহেতু গোটেই ৰাইজৰ কল্যাণৰ কাম ইয়াৰ পৰা কৰা হ'ব, সেইকাৰণে এই ভৱনটোৰ নামো আমি লোকসেৱা ভৱন নামে আমি নামাংকিত কৰিছোঁ।